খগেনৰ ঘৰ হাঁহৰ লগত আমাৰ হাঁহ মিছলি ঠিক নাই দেই চাইহে আহিবগৈ লাগিব পাই আৰু এই মুৰ্গীবোৰ বৰ খুচৰে দেই এইবোৰ সঁচ মাৰিবহে লাগিব আৰু দেই ঐ ছোৱালী মোবাইলৰ মাত শুনিছো পঢ়িছ নাই তই গৈ আছো মই ৰাতিও হেৰি নপঢ়ে আকৌ দিনত পঢ়িবলৈও সেই এফালে আকৌ এঘৰত আকৌ সেই দুটাই মতা মাইকী দুটাই যুদ্ধ লাগিব গোটেই চিঞৰ বাখৰ হুলস্থুল আকৌ এইফালে এঘৰত আকৌ একদম ৰাতিপুৱা বা গধূলি একদম মানে ছোৱালীজনী নোহোৱালৈকে আৰু মই কৈছো নহয় গান বজাই থাকিব একদম হিংসাহতে বজাই পায় হিংসাহতে মেট্ৰিক দিব এটাই হায়াৰ ছেকেণ্ডেৰী দিব ওচৰৰ মানুহবোৰৰ কথাটো অকণমান বুজি পাব লাগে ওচৰতে বোলে মেট্ৰিক দিয়া হায়াৰ ছেকেণ্ডেৰী দিয়া বোলে ল'ৰা ছোৱালী আছে এইবোৰ হুলস্থুল নকওঁ গান নবজাও নাই কোনেও বুজি নাপায় আজি একদম ঘৰত গৈ কৈ থৈহে আহিবগৈ লাগিব আৰু দেই নহ'লে নহ'ব গৰুলে চাওঁতে মানুহজনী পাৰ হৈ গৈছে মাতিব নালাগে বুলি নাজানা নেকি তুমি হা নহয় মই কথা এটা আছে ঘৰলৈকে যাম বুলি ভাবিছিলো কথা এটা মই কিন্তু বৰ বেয়া পাইছো দেই কি কথা হেৰি নহয় কেলে মোৰ ছোৱালীজনী এবাৰ মেট্ৰিক দিব ল'ৰাই হায়াৰ ছেকেণ্ডেৰী দিব তোমালোকৰ ঘৰত ৰাতিপুৱা পৰা গধূলিলৈকে হোম থিয়েটাৰত গান বজাই থাকা ইফালে লিলি ঘৰত মতা মাইকী দুইটা যুদ্ধ ৰাতিপুৱা পৰা গধূলিলৈকে এতিয়া মই ল'ৰাই পঢ়ি থাকে গম পাইছানে বাৰু এনেকে এইবোৰ হুলস্থুল গান বাৰু কি পঢ়িব বাৰু হয় কাইলৈ পঢ়িলে পৰীক্ষা পালেহি এলোকে তোমালোকৰ ভালকে পঢ়িলে ক'বা ভালকে পঢ়া মানে এনেকে বাৰু হুলস্থুল গান বজাই থাকিলে কেনেকে পঢ়িব বাৰু হেৰি কৰিবা তোমালোকৰ ল'ৰা ছোৱালীকেইটা ক'বা গান বজা নবজাবলৈ আৰু শুনিছে শুনক আমাৰ শুনাত আপত্তি নাই গোটেই ৰাইজক শুনাবলৈ দৰকাৰ নাই নহয় ঘৰৰ ভিতৰৰ মানুহকেইটাই শুনি বজাবই কি বুলি ক'ম তোমাক কোৱাচোন বজোৱাত আমাৰ আপত্তি নাই কিন্তু ঘৰৰ ভিতৰতে শুনি থাকিলে হয় মাজে মাজে বজাই আৰু সেইটো আৰু তুমি তেনেকে ক'ব মাজে মাজে নহয় দেই সদায় বজাই ডেইলি বজাই মই কি ক'ম আৰু কৈছো নহয় একদম কেতিয়াবা খং উঠি যায় নক'বা দেই হা মোৰ দেশ মোৰ কথা মোৰ ল'ৰা ছোৱালীয়ে বজাইছে তুমি তেনেকে ক'বলৈ দৰকাৰ নাই নহয় বেছি অকণমান তুমি বৰ একেবাৰে ফালি দিবা একদম পঢ়িছে পঢ়ক আৰু সেইটোনো কি ডাঙৰ কথা পঢ়িব লাগে আৰু ৰুমৰ ভিতৰত থকা সেইবুলি তেনেকে ক'ব লাগে নি পাতৰ ৰখা ৰাতিপুৱা পৰা ক'লো বোলো এইডোখৰ বোলো অকণ হেৰি কৰি দিবচোন আলু কিবা হৈছে নাই একদম আৰু মানে কৈছো নহয় কি যে কৰি থাকে হাজিৰালৈ যাবলৈ ক'লো সেয়াও নোৱাৰে একদম মাইকী মৰা নিচিনা দেই ইমানকে কওঁ বোলো এইবোৰ ভালকে চাফ চিকুণ কৰি থব আলু কিবা হৈছে নাই একদম কাণ সানি দিয়ে শুই থাকিব বহি থাকিব ইমানকে বোলো হেৰি ইটো কাম কৰিবলৈ সিটো কাম কৰিবলৈ ই নকয় খাবলৈ দিবি এগাল খাব খাই পিনি শুব গোটেইবোৰ একে আৰু দেই একদম এইবোৰ পৰা নোৱাৰিছো আৰু মই লিলি এইখিনিতে পালো ভালে হ'ল মই বোলো হেৰি আলু কেইটামান কৰিছো কাম লগাইছা তাকে গোটেইখন একেবাৰে কিবা এনেকে হেৰি কুটি কুটি পেলাইছে আলু তলটো গগুৰি পৰা খাইছে নি তলত জানো গোটেইখন মিক্স দেখোন এই মিক্সকে মোলকে মানুহক পাই পেলাই কৈছিলো হেৰি কৰিবলৈ কৈছিলো কালা নিদিয়ে মই কোৱাহে সেইকাৰণে এনেকুৱা আকৌ সেই বলা বহাগে ৰাতিপুৱা কি হৈছিলে কাজিয়া লাগি থকা শুনিছিলো কালি ৰাতিপুৱা লাগি থকা শুনিছো কালি বোলো গৰুজনী নাহিলে বিচাৰি যাবলৈ ক'লো নগ'ল নহয় সেইটো পাই কাজিয়া সেইটো পাই ইমান হুলস্থুল গৰুজনী কালি নাহিলে কাজিয়া লাগিব লাগে নে কেলে নকম বাৰু গৰুজনী যদি অকস্মাত হেৰাই যায় কেনেকুৱা হ'ব একো ডাঙৰ কথা নহয় এতিয়া মেলা দিন গৰু যাবই এসপ্তাহৰ পিছত ঘূৰি আহিব সেই বুলি এনেকে চিভা কৰিব নালাগে নহয় মোৰ ল'ৰাই সেই হায়াৰ ছেকেণ্ডেৰী ফাইনেল দিব ছোৱালীয়ে মেট্ৰিক দিব বোলো ডাঙৰ হ'ল কথা ক'ব লাগিছে গা কিনাৰতে ঘৰ তুমি কি কথা যে কোৱা সেই কাইলৈ পৰহিলে পৰীক্ষা পালেহি কাজিয়া হুলস্থুলবোৰ অকণমান কম কৰিবা মই বোলো তাকে কৈ থোৱা শুনক কথাটো ল'ৰা ছোৱালীয়ে পঢ়িব লাগে এনেকে হুলস্থুল কৰি থাকিলে বৰ বেয়া শুনি মই কি ক'ম আৰু দেই অথনি এজনী কৈ থোৱা আহিছোগে লোকে সেই গান বজাই থকা সেই তাইক সেই কাজিয়াবোৰ কম কৰিবা দেই মই একদম ভালকে কৈছো আৰু আমাৰ ল'ৰা ছোৱালী যদি ভালকে যদি অকণমান পাছ কৰিবলৈ হয় আমাৰ গাঁৱৰে নাম নহয় জানো তোমাৰে ল'ৰা ছোৱালী নহয় জানো মোৰ মানে তোমাৰ ল'ৰা ছোৱালী আৰু নহয় জানো বাৰু ৰাম ডক্টৰ ইঞ্জিনিয়াৰ বনাবা নে তুমি বাৰু ডক্টৰ ইঞ্জিনিয়াৰ কথা নহয় মোৰ ল'ৰা ছোৱালী মই ডক্টৰ ইঞ্জিনিয়াৰ হ'ম বুলি পঢ়োৱা নাই মানুহ হ'বলৈ বুলি এটা ভাল মানুহ হওক বুলিহে পঢ়াইছো ডক্টৰ ইঞ্জিনিয়াৰ হওক বুলি পঢ়োৱা নাই মই হ'ব যাওঁগে আৰু দেই মোৰ ক'বলগীয়াখিনি ক'লো তোমালোকৰ নিজৰ সেই চিন্তা শক্তি বোলা বস্তুটো আছে নহয় কি কৰা কৰিবা আৰু নোৱাৰি আৰু দেই বৰ একেবাৰে ল'ৰা ছোৱালীকেইটা একেবাৰে ডাঙৰ মানুহ হ'বগে ফুটনিটো মাৰিছেহি চোৱা একেবাৰে ঘৰত কথা কৈ পিনি এইবোৰ মানুহ কিছুমান থাকে আৰু মোৰ ঘৰত কিবা লাগিছো মোৰ কথাহে দৰকাৰ নাই নহয় হেৰি কৰিবলৈ মাবোৰ যেনিবা ফুটপাথত পঢ়িহে থাকিব নপঢ়ি পিনি লোকৰ হেৰি হ'ব কি যে কয়